ইমান ধুনীয়া বতাহ দিছে এইফালে বাহিৰৰ ফালে খিৰিকী মেলি দিছোঁ ধুনীয়াকৈ সেই একেটা কামকে কৰিব লগা হৈছে তো কৰি আছোঁ কি বনাইছোঁ ইয়াতে এনেকৈ আটাটো মই ইয়াতে মাৰি লৈছোঁ গলবাৰীটোত এতিয়া মোৰ আটাটো মাৰা হৈ গ'ল তো বেটাও ভাল পায় তো আৰু ভাল পোৱা কাম ডেইলি হ'লেও কৰিব লাগিব উপায় নাই আটাটো মই ইয়াতে মাৰিছিলোঁ এনেকৈ তো এতিয়া এনেকৈ লাড্ডু কৰি লৈছোঁ ধুনীয়াকৈ তো এনেকুৱাকৈ ধুনীয়াকৈ লাড্ডুবিলাক বনাইছোঁ এইখন মই ধুনীয়াকৈ চাফা কৰি লৈছোঁ শুকান কাপোৰে ভিজা কাপোৰে আকৌ শুকান কাপোৰেৰে মুচি লৈছোঁ ইয়াত সুবিধা হয় বুলি কৈছিলোঁ মই আগতেও তো আপোনালোকে সকলোৱে ভালে আছেনে জনাব কমেণ্টত এইফালে এনেকৈ চাহ দিছোঁ লাল চাহ মানে ৰঙা চাহ যোনে যি কয় তো এনেকৈ হৈ আছে ধুনীয়াকৈ মই এনেকৈ এটা এটাকৈ লাড্ডু কৰি আছোঁ তো বনাই আছোঁ মোৰ ভিডিঅ'বোৰ চাই ভাল পায় নে বেয়া পায় বা নাজানো মই যিকেইটাই ছাপোৰ্ট কৰে সিহঁতকেইটালৈ থেংকছ মোৰ ফালৰ পৰা তো মই সিহঁতৰ লগত আছোঁ ছাপোৰ্ট কৰি যাম তো মোকো ছাপোৰ্ট কৰে সিহঁতে আৰু আশা কৰোঁ ভাল লাগিব কেতিয়াবা এতিয়া যদি ভাল লগা নাই কেতিয়াবালে হয়তো ভাল লাগিব ফাৰ্ষ্ট টাইমতে চবখিনি ঠিক ঠাক নহয় ভিডিঅ' কৰিলে তো ভাল নালাগিব পাৰে তো পাৰালৈকে চেষ্টা কৰি যাম বেলেগটো ভিডিঅ' কৰা নাযায় ক'তো তেনেকৈ যোৱা নাযায় ঘৰতে থাকোঁ যেতিয়া ঘৰৰে যি পাৰোঁ দেখুৱাব চেষ্টা কৰি আছোঁ তো এতিয়া হৈ গ'ল লাড্ডুখিনি গোটেই তো মই বেলি লওঁ এতিয়া এইফালে সোনকালে মোৰ চাহ হৈ গ'ল ধুনীয়াকৈ এইফালে মোৰ বেটাই জুবিনদাৰ গানে শুনি থাকে হয় বহুত বেয়া লাগে জুবিনদাৰ দিনেতো এইফালে কিছু কিছু নিজৰো টেনশ্যন থাকে আনৰো কিবা ভিডিঅ' দেখিলে ক'ৰবাত কিবা দুৰ্ঘটনা হয় তো এইবোৰতো মোৰ যেনেকুৱাতো মোৰ বেটাৰো দুখ লাগে তেনেকুৱা মোবাইলত যেতিয়া কাৰোবাৰ কিবা হোৱা দেখা পাওঁ ন তো এনেকুৱা লাগি যায় যে মোৰ কিয় নহ'ল সিহঁতেতো কামত আহিলোঁ হয় তো বহুত দুখ লাগে তেনেকুৱা তো এইবিলাক চাওঁতে চাওঁতে মানে এনেকুৱা হৈ গৈছে লাইফত যেনেকুৱা কান্দিছোঁ তো এতিয়া চকুৰ পানী জলদি নোলায় তো বুকু এখন খামচা মাৰি ধৰে এতিয়া মই ইয়াতে এনেকৈ বেলি আছোঁ ধুনীয়াকৈ মোৰ বেটা আৰু গান শুনি আছে জুবিনদাৰ তো বাবা যান কেনেকৈ আছে তুমি অলপমান পঢ়ি থাকাচোন যোৱা মই পাকঘৰত আহিলে সি পিছে পিছে আহে যোৱা না যোৱা জুবিনদাৰ কথা মই ইমান ভালদৰে জনা নাছিলোঁ তো ভাল গায়ক হয় জানিছিলোঁ বা হেৰি গান মৰা দেখিছিলোঁ আদিয়াপাৰাত এবাৰ মই তাত ফাংচনত গৈছিলোঁ তো মোৰ বেটাইতো আৰু জনা হোৱা নাই যে তেখেত কোন হয় তো যেতিয়া এনেকৈ মোবাইলত আহি আছিলে সেইকেইটা দিন তো বেটাক কৈছোঁ যে ভাল গায়ক হয় আৰু দুখীয়াক হেল্প কৰিছিল তো সি দুখীয়াক হেল্প কৰা বুলি ক'লে বহুতেই ভাল পায় আৰু সি এতিয়াৰ পৰা কৈ থাকে ডাঙৰ হ'লে কি হয় নাজানো তো কৈ থাকে মই দুখীয়াক সহায় কৰিম কিবা কৰিম কৰি কিনে দুখীয়াক সহায় কৰিম তো সি কোৱা কথাহে কৈছোঁ কাৰণ সৰু ছোৱালী
কেতিয়া কি সলনি হয় কোনেও নাজানে এতিয়া কৈছে পিছলৈ বা কি কৰিব সেইটো নাজানো আৰু বেটাই না লিখিব পাৰে তো পঢ়াটো বেছি মনত নৰয় কিন্তু জুবিন দাৰ মায়া বিনিহিনী ধুনীয়াকৈ মনত ৰাখিছে বৰ আচৰিত লাগে কেতিয়াবা সৰু ল'ৰা ছোৱালীবোৰে বহুতেই ভাল পায় তো এইবিলাক গান গাই আছে তো ভাল লাগিলেও জুবিন দা আমাৰ মাজত থাকিলে বেছি ভাল লাগিল হয় আমাৰ ইহঁতেও ডাঙৰ হ'লে বুজি পালে হয় ভাল পায় চিনি পালে হয় তো সেইখিনি নাপালে আৰু এয়া মই ৰুটি বেলি আছোঁ তো মোৰ পিছা নেৰে তো এতিয়াৰ পৰা কাম কৰি দিম বুলি কৈ থাকে যোৱা তোমাৰ এতিয়া মই চুলি লাগিছোঁ নহয় হাতখন ধুব লাগিল যোৱা ৰাতি বেটাই পেলুৰ ঔষধ খাইছে তো পেলু হৈছে বহুত তো সি পেলুৰ ঔষধ নাখায় যিমান যি ভুৰকা হ'লেও খুৱাব নোৱাৰোঁ যেতিয়া মই মৰিম বুলি কৈছোঁ ন মই মৰিম বুলি ক'লে তাৰ বহুত বেয়া লাগে তো তেতিয়াহে খাইছে উপায় নাই খাইছে এনেকৈ হ'লে খুৱাব লাগিব এতিয়া মোৰ আটাইকেইখন ৰুটি বেলি লোৱা হৈ গ'ল ধুনীয়াকৈ এনেকৈ যি পাৰিছোঁ আৰু তো এতিয়া মানে তাত মই এতিয়া পুৰো ৰুটিখিনি তো আজিলৈ বাই